Hello guys, welcome to my blog. So, আজি মই papa t-shirt টো পিনি আছো আৰু আজি আমাৰ কেনেকুৱা লাগিছে papa মোৰ t-shirt টো মই এটা টিনালি যাও গহে মাংস আনিব আৰু মই মোকে কি কি বনাই ভিডিওটো চাই থাকো সো আজি বটৰটো ইমান ৰত বহুত গৰম উঠিছে কেনেকৈ যাওঁ বুলি ভাবিছোঁ চাওক গাইজ এয়া আমাৰ ঘৰৰ ৰাস্তাত ইমান বোকা এয়া মোৰ ভৰিটো চাওক ইমান বোকা লাগিলে অঁ দেখাই আছো আপোনালোকক ৰ'ব গাইজ মই আজি গাইজ মই আজি ৰেচিপি এটা বনাব আজি আমি বনাম ৰেচিপি এটা আপোনালোকে ভিডিঅ'টো পূৰা সম্পূৰ্ণকৈ চাই থাকক ভাল লাগিলে কমেণ্ট শ্বেয়াৰ লাইক কৰি দিব দেই এতিয়া আমি বজাৰ গৈ আছোঁ চাই থাকক এতিয়া আমি ভিডিঅ'টো বন্ধ কৰিছোঁ তাৰপিছত বজাৰৰ পৰা আহি মেলি আকৌ হেৰি কৰি আছোঁ দেই ভিডিঅ'টো অঁ হয় চাওকচোন গাই ইমান বেয়া ৰাস্তা বোকা এনেকুৱা ৰাস্তা ক'ৰবাত থাকে নাথাকে নহয় চব পকা ৰাস্তা এইখিনি আমাৰ মাটি ৰাস্তা বোকা হে চবৰ ভাল ৰাস্তা কেনেকৈ তাৰ বিশ্বাস কৰে চাওক ইমান বোকা বস্তু উৰিবা আমি এতিয়া গৈ আছো এনেকুৱা পকা ৰাস্তা পালোহি এতিয়া আমি মাংস আনিব গৈ আছো সেয়ে গৈ আছো আমি এতিয়া মাংস লৈ আহি গ'লো মায়ে ৰেডি কৰি আছে মই দেখাই আছো গাহৰি মাংস মায়ে বইল কৰি কাটি ল'লে এতিয়া লাই পাতৰ লগত আমি খাম মায়ে বনাই লওক তাৰপিছত আকৌ দেখাই আছো মায়ে ম'ম' ৰেডি কৰি দিলে মায়ে বেলি আছে এইখিনি ম'ম'ৰ মেইন বস্তু পৰ্ক ভিডিঅ'টো চাই থাকক বনাই মেলি লওক মায়ে ম'ম'খিনি ৰেডি কৰি দিলে এতিয়া মায়ে ষ্টিমত দিবগে মোৰ ম'ম' ৰেডি হৈ গ'ল 17 লগতে মোৰ এইটো কক হয় মই এতিয়া খাই লওঁ তাৰপিছত ভিডিঅ'টো চাই থাকক বহুত গৰম সেইকাৰণে এইবোৰ লাহেকৈ খাইছোঁ মানে আৰু সেইকলৈকে ভিডিঅ'টো চাই থাকক এতিয়া বহুত পপ ম'ম'টো বহুত টেষ্টি হৈছে আৰু এতিয়া খাম ইমানখিনি ম'ম' মই খাব পাৰিম নে চাই থাকক নোৱাৰিম চাগে ইমান খাব পাৰিম নে নোৱাৰিম চাগে পাৰিব পাৰোঁ মানে বহুত টেষ্টি হয় কিছু কিছু খানাহে মই আছত আজাও
এপ্লা বইল বইল এপ্লা বইল পপ এপ্লা বইল পপ সালাম মোৰ ফুলে দাঁত কেইটা নাই যায় একেবাৰে পপ ওলাই গৈছিলে এইটো হয় এইটো একচুৱেলি হয় মানে পপ লাহেকৈ শেষ হৈছে আৰু চচটো মমখিনি লাহেকৈ শেষ হৈছে আৰু মমটো মাৰটো কিবা হৈছে দেই আঙুলি এটা বকলি গৈছে ন গাইছ হ'ব দিয়ক আৰু আজি ব্লগটো মানতে সামৰিছোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।